সিহঁতৰ হৈছে চা এই এই ঐ উঠ এফালে উঠ মোৰ যাব হ'ল ই এডালটো গুঠিবলৈ কৈছিলে উঠ বাও বাইনৰ ঘৰত পৰা আজি বজাম আকৌ মই ৰাতিপুৱা ডিউটিলৈ যাবলৈ লৈছো কামোৰটো লেখা দিছ তই মোক তইচোন গৃহ সমান চমান নক গৃহ যে চুলিয়ে তুলিয়ে ধৰ খালি চাবি মালিকক কিবা উল্টা পুল্টা কবি দিম তোক মই চিনি পোৱা নাই মৰ ঘৈণীয়েক বুলিহে দিছো চব মানে ৰাতিপুৱা ইডাল গাঁও বেছি কোমলো মোক চৈয়া এটাহে লাগিছিলে